নমস্কাৰ প্ৰিয় দৰ্শক শ্ৰোতা, আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাই দৈনিক ৰাশিফল শিতানত লৈ আহিছোঁ আজিৰ দিনটোৰ ৰাশি অনুযায়ী ফলাফলসমূহ। আজি জেঠ মাহৰ 2 তাৰিখ মঙলবাৰ, ইংৰাজীৰ 2022 বৰ্ষৰ মে' মাহৰ 17 তাৰিখ। আজি সূৰ্যোদয়ৰ সময় 4:40 আৰু সূৰ্যাস্তৰ সময় 5:59। আজি তিথি হৈছে কৃষ্ণা প্ৰতিপদ তিথি। পুৱা 7:33ৰ পিছত কৃষ্ণা দ্বিতীয় তিথি হ'ব। নক্ষত্ৰ অনুৰাধা নক্ষত্ৰ। দিনৰ 12:15ৰ পিছত জ্যেষ্ঠা নক্ষত্ৰ হ'ব। আজি জন্ম হোৱা শিশুসকলৰ বৃশ্চিক ৰাশি বিপ্ৰবৰ্ণ আৰু দেৱগণ হ'ব। দিনৰ 12:35ৰ পিছত জন্ম হোৱা শিশুসকলৰ ৰাক্ষকগণ হ'ব। আজিৰ দিনটোত মৃতকে একপাত দুখ পাব যদিও পুৱা 7:51ৰ পিছত মৃতকে দ্বিপাত দুখ পাব। শুভ সময় পুৱা 7:36ৰ পৰা 9:22লৈ, দিনৰ 12:02ৰ পৰা 3:36 পৰ্যন্ত, আবেলি 4:30ৰ পৰা সন্ধিয়া 6:58লৈ, নিশা 11:58ৰ পৰা 2:04 পৰ্যন্ত শুভ সময় আজিৰ দিনটো দেখা যায়। আজি যাত্ৰাৰ লগতে শুভকৰ্ম দেখা নাযায়। বিবিধ শ্ৰাদ্ধ, দ্বিতীয়াৰ একোদিষ্ঠ আৰু সপিন্দন। এতিয়া আহিছোঁ আজিৰ দিনটোৰ বিশেষত্বলৈ। আজি অসমৰ মহাপুৰুষীয়া ধৰ্ম বা একশৰণ নাম ধৰ্ম প্ৰৱৰ্তনৰ এগৰাকী মূল সূতা মহাপুৰুষ মাধৱদেৱৰ আৱিৰ্ভাৱ তিথি। লগতে অসমৰ সংবাদপত্ৰ অসমীয়া প্ৰতিদিনৰ ভূতপূৰ্ব এগৰাকী বিশিষ্ট সম্পাদক, সাংবাদিক, মানৱ অধিকাৰ কৰ্মী আৰু অসমত মানৱ অধিকাৰ সংগ্ৰামৰ এগৰাকী আগৰণুৱা পৰাগ কুমাৰ দাসদেৱৰ স্মৃতি দিৱস। খাদ্যৰ দিশত আজি দ্বিতীয়া তিথি হোৱা হেতুকে মূলা খোৱা নিষেধ। এতিয়া আহিছোঁ আজিৰ দিনটোৰ ৰাশিফলসমূহলৈ। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদি জীৱন যাত্ৰাৰ এই ৰাশিফল শিতানটো ভাল পায় তেন্তে লাইক কৰিব, আমি প্ৰেৰণা পাম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ ৰাশিচক্ৰৰ প্ৰথমটো ৰাশি মেঘ ৰাশিলৈ। মেঘ ৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটো সুখ শান্তিৰে ভৰপূৰ হৈ থকা পৰিলক্ষিত হ'ব। কৰ্মক্ষেত্ৰত দীৰ্ঘ সময়ৰ পৰা আপুনি লাগি থকা কামটোত সফলতা প্ৰাপ্তি কৰিব। ব্যৱসায়ৰ দিশত কোনো পৰিয়ালৰ লোকৰ পৰা আপুনি আজি সহায় লাভ কৰিব। পাৰিবাৰিক দিশত আজিৰ দিনটো আপোনাৰ সুখ সমৃদ্ধিয়ে ভৰপূৰ হৈ থাকিব, লগতে ঘৰলৈ আলহী অহাৰ সম্ভাৱনা দেখা যায়। ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ দিনটো শুভ, লগতে নিবনুৱাসকলে আজি কষ্টৰ ফল লাভ কৰিবলৈ সক্ষম হ'ব। প্ৰেমৰ দিশত অবিবাহিতসকলৰ বিবাহৰ যোগ আজিৰ দিনটোত পৰিলক্ষিত হৈছে। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো মধ্যম ফলদায়ক। মেষ ৰাশিৰ জাতক জাতিকাসকলে হনুমান চালিচা জপ কৰিলে অথবা হনুমানক স্তুতি কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। মেষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং সেউজীয়া, গোলাপী আৰু কমলা। শুভ সংখ্যা 1, 8 আৰু 7। শুভ ধাতু হৈছে তাম আৰু সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ বৃষ ৰাশিলৈ। বৃষ ৰাশিৰ অধিপতিসকলৰ দিনটো শুভ যদিও শাৰীৰিক ক্ষেত্ৰত আপুনি আজি অসুস্থ অনুভৱ কৰিব পাৰে। কৰ্মক্ষেত্ৰত কিছু অশান্তিয়ে আপোনাৰ আজি বিৰাজ কৰিব। ব্যৱসায়ীসকলে কষ্টৰ ফল লাভ কৰিবলৈ সক্ষম হ'ব, লগতে আপোনাৰ আজি অৰ্থৰ আগমন হোৱাৰো সম্পূৰ্ণ সম্ভাৱনা আছে। ঘৰুৱা দিশত কোনো সিদ্ধান্ত লোৱাৰ বাবে আজিৰ দিনটো আপোনাৰ বাবে শুভ সময়। ছাত্ৰ ছাত্ৰীসকলে নিজৰ স্বাস্থ্যৰ প্ৰতি যত্নৱান হোৱা উচিত।
নিবনুৱা সকলৰ ভাতৃৰ হৈতে মনোমালিন্য হোৱাৰ সম্ভাৱনা দেখা যায়। ৰাজনীতিৰ লগত জড়িত সকলৰ আজি দক্ষতা বৃদ্ধি পাব। প্ৰেমৰ দিশত কোনো ভাল খবৰ আপুনি আজি লাভ কৰাৰ সম্ভাৱনা আছে। নিবনুৱা সকলে আজিৰ দিনটোত বন্ধুৰ পৰা উপকাৰ লাভ কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ দিশত আপুনি আজি দুৰ্বল অনুভৱ কৰিব পাৰে। আপুনি আজি শনি দেৱতাৰ জপ কৰিলে বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া আৰু মটীয়া। শুভ সংখ্যা 2, 3 আৰু 7। ধাতু হৈছে সিহা। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ অধিপতিসকলে আজিৰ দিনটো শাৰীৰিকভাৱে কিছু দুৰ্বল অনুভৱ কৰিব পাৰে। কৰ্মস্থানত আপোনাৰ আজিৰ দিনটোত কোনো অজ্ঞাত ব্যক্তিৰ দ্বাৰা অনিষ্ট সাধন হোৱা দেখা যায়। ব্যৱসায়িক দিশত আজিৰ দিনটোত আপুনি কোনো অন্য ব্যক্তিলৈ সহায়ৰ হাত আগবঢ়াব পাৰে। ঘৰুৱা দিশত ঘৰৰ কোনো সদস্যৰ সৈতে আপোনাৰ আজি মনোমালিন্য হোৱাৰ আশংকা দেখা যায়। ছাত্ৰ ছাত্ৰীসকলক আজিৰ দিনটোত স্বাস্থ্যজনিত কাৰণৰ ফলত অধ্যয়নত অমনোযোগী হোৱা দেখা যায়। আনহাতে নিবনুৱাসকলে আজিৰ দিনটোত কোনো ঠগ প্ৰবঞ্চকৰ দ্বাৰা প্ৰবঞ্চিত হোৱাৰ যোগ দেখা যায়। প্ৰেমৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ। স্বাস্থ্যৰ দিশত কাহ, জ্বৰ, চৰ্দি তথা মূৰৰ বিষ আদিয়ে আপোনাক আজি আমনি কৰিব পাৰে। মিথুন ৰাশিৰ অধিপতিসকলে ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। মিথুন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং বগা। শুভ সংখ্যা 3 আৰু 6। শুভ ধাতু হৈছে সোণ, ৰূপ আৰু সিহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো সামগ্ৰিকভাৱে জটিলতা দেখা যায়। কৰ্মস্থানত সমস্যা দেখা যাব। আনহাতে বাণিজ্যৰ লগত জড়িতসকলৰ বাবে আজিৰ দিনটো মধ্যম ফলদায়ক। আৰ্থিক দিশটো আপোনাৰ আজি লাভদায়ক। পাৰিবাৰিক দিশত ঘৰলৈ কোনো নতুন সম্পদ আহিব পাৰে। সন্তানৰ উন্নতিৰ যোগ। ছাত্ৰ ছাত্ৰীসকলৰ অন্যমনস্কতা বৃদ্ধি পাব, সেয়েহে নিজৰ কৰ্মৰ প্ৰতি অৱহেলা নকৰিব। নিবনুৱাসকলে আজি মানসিক আৰু দৈহিক কষ্টত ভুগিব পাৰে যদিও কোনোৱে যদি নিযুক্তিৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হৈছিল তেন্তে আপোনাৰ আজি শুভ সংবাদ আহিব পাৰে। প্ৰেমত সম্পৰ্ক স্থাপনত ব্যাঘাত আহিব পাৰে। স্বাস্থ্যৰ দিশত দেহত দুৰ্বল ভাৱ আহিব পাৰে। আপুনি আজিৰ দিনটোত তিতা আৰু শীতল খাদ্য গ্ৰহণৰ পৰা আঁতৰি থাকিবলৈ যত্ন কৰক। আপুনি ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। আপোনাৰ শুভ ৰং বগা আৰু আকাশী। শুভ সংখ্যা 1, 7 আৰু 10। শুভ ধাতু হৈছে ৰূপ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ অধিপতিসকলে আজিৰ দিনটো অতি সচেতনতাৰে আগবাঢ়ক। কৰ্মস্থানত ব্যস্ততা বৃদ্ধি পাব যদিও সফলতা অৰ্জন কৰিব পাৰিব। ব্যৱসায়ীসকলৰ সামান্য ভুলে লোকচানৰ কাৰণ হ'ব পাৰে, সেয়েহে অন্যমনস্ক নহ'ব। আপুনি আজি কৰ্মৰ আৰম্ভণিতে শ্ৰী বিষ্ণু নাৰায়ণৰ নাম লৈ আগবাঢ়িলে বিপদমুক্ত হ'ব পাৰিব। আজি আপোনাৰ কোনো বিশেষ বন্ধুৰ দ্বাৰা উপকৃত হোৱাৰ যোগ দেখা যায়। কোনো আত্মীয়ৰ বাবে আপুনি আজি আৱেগিক হৈ উঠিব পাৰে।
ঘৰুৱা দিশত ব্যস্ততা বৃদ্ধি পাব জীৱন সংগীৰ প্ৰতি চিন্তা বৃদ্ধি পাব নিবনুৱাসকলৰ নতুন পথ প্ৰশস্ত হোৱা দেখা যাব ছাত্ৰ-ছাত্ৰীসকলে পৰিবেশৰ বাবে কিছু কষ্ট পাব যদিও জ্যেষ্ঠজনৰ পৰা সহায় লাভ কৰিব প্ৰেমত আকস্মিক উত্তেজনা বিৰাজ কৰিব যদিও প্ৰেমাস্পদৰ আপোনাৰ প্ৰতি থকা প্ৰীতিভাৱ অটুট থাকিব আজিৰ দিনটোত আপোনাৰ বাবে নিৰামিষ আহাৰ শ্ৰেয় আপুনি ভগৱান নাৰায়ণক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মুগা শুভ সংখ্যা পাঁচ সাত আৰু ন শুভ ধাতু হৈছে সোণ আৰু লোহা আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব ধন্যবাদ এতিয়া আহিছোঁ কন্যা ৰাশিলৈ কন্যা ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটোত আনৰ বিশ্বাসভাজন হ'বলৈ সক্ষম হ'ব আনহাতে আপুনি আজি কোনো বন্ধু বা আত্মীয়ৰ দ্বাৰা উপকৃত হ'ব পাৰিব কৰ্মস্থানত উচ্চপদস্থৰ মন জয় কৰিবলৈ সক্ষম হ'ব ব্যৱসায়ীসকলৰ নতুন সুযোগ লাভৰ যোগ দেখা যায় নিবনুৱাসকলৰ নিজৰ ওপৰত আজিৰ দিনটোত বিশ্বাস বৃদ্ধি পাব ছাত্ৰ-ছাত্ৰীসকলৰ আত্মবিশ্বাস বৃদ্ধি পাব পাৰিবাৰিক দিশত সন্তানৰ কষ্টই মনত অশান্তি দিব পাৰে যদিও সেয়া সাময়িক আপোনাৰ পৰিকল্পনাক লৈ বন্ধুবৰ্গৰ মাজত উৎসাহ বৃদ্ধি পাব প্ৰেমৰ দিশত আপোনাৰ বিবাহৰ পথ প্ৰশস্ত হোৱা দেখা যায় স্বাস্থ্যৰ দিশত দিনটোৰ শেষৰ ভাগলৈ আপুনি অৱসাদগ্ৰস্ত হ'ব পাৰে আপোনাৰ আৰাধ্য দেৱতা গণেশক স্মৰণ কৰিলে আপুনি বহু বিপদৰ পৰা হাত সাৰিব পাৰিব লগতে বিভিন্ন কৰ্মত কৃতকাৰ্যতা লাভ কৰিবলৈ সক্ষম হ'ব কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া শুভ সংখ্যা পাঁচ আঠ আৰু এঘাৰ শুভ ধাতু হৈছে পান্না আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব ধন্যবাদ এতিয়া আহিছোঁ তুলা ৰাশিলৈ তুলা ৰাশিৰ জাতক জাতিকাসকলৰ চাকৰিয়ালসকলে আজিৰ দিনটোত কৰ্ম সম্পাদনৰ বাবে ভ্ৰমণ কৰিবলগীয়া হ'ব পাৰে আপুনি আজি গণেশ দেৱতাক প্ৰণাম কৰি দিনটো আৰম্ভ কৰক বিভিন্ন বাধাৰ পৰা হাত সাৰিব পাৰিব ব্যৱসায়ীসকলে আজি সমস্যাৰ সন্মুখীন হ'ব যদিও আপোনাৰ বুদ্ধিদীপ্ততাৰ বাবে কৰ্ম সুচাৰুৰূপে সম্পন্ন কৰিবলৈ সক্ষম হ'ব পাৰিবাৰিক দিশত আপোনাক আজি পৰিয়ালৰ কোনো সদস্যৰ চিকিৎসাৰ বাবে ব্যস্ত হোৱা দেখা যাব ছাত্ৰ-ছাত্ৰীসকলে বদ অভ্যাস পৰিত্যাগ কৰিবলৈ যত্ন কৰক নিবনুৱাসকলৰ নতুন পৰিকল্পনা সাৰ্থক কৰাৰ ক্ষেত্ৰত বিলম্বতা অহাৰ সম্ভাৱনা দেখা যায় প্ৰেমৰ দিশত আপোনাক আজি কোনো কথাই আনন্দিত কৰি ৰাখিব তুলা ৰাশিৰ অধিপতিসকলে দুৰ্গা মাক স্মৰণ কৰিলে অথবা দুৰ্গা মাক আৰাধনা কৰিলে আপুনি কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা হাত সাৰিব পাৰিব তুলা ৰাশিৰ অধিপতিসকলৰ শুভ ৰং বেঙুনীয়া শুভ সংখ্যা দুই সাত আৰু পোন্ধৰ শুভ ধাতু হৈছে তাম আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব ধন্যবাদ এইবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো তুলনামূলকভাৱে শুভ দেখা যায় কৰ্মক্ষেত্ৰত ব্যয়বৃদ্ধিয়ে আপোনাক চিন্তিত কৰিব ব্যৱসায়ীসকলে বয়োজ্যেষ্ঠৰ আশীৰ্বাদৰ ফলত সফলতা লাভ কৰিব আপুনি আজি আনৰ লগত বাৰ্তালাপৰ ক্ষেত্ৰত সতৰ্ক হওক কিয়নো আপোনাৰ আজি বিবাদৰ যুগ দেখা যায় ছাত্ৰ-ছাত্ৰীসকলে অযথা কথাত সময় নষ্ট কৰাতকৈ অধ্যয়নত গুৰুত্ব প্ৰদান কৰিলে উপকৃত হ'ব পাৰিব ঘৰুৱা দিশত
পিতৃ-মাতৃৰ কথা মানি চলিবলৈ যত্ন কৰক। স্বাস্থ্যৰ ক্ষেত্ৰত আজিৰ দিনটোত সতৰ্ক হৈ চলক আৰু সুষম আহাৰ গ্ৰহণ কৰক। নিবনুৱাসকলক ভৱিষ্যতৰ চিন্তা বা কৰ্মপ্ৰাপ্তিৰ চিন্তাই আজিৰ দিনটোত ব্যাকুল কৰি ৰাখিব। প্ৰেমত ধৈৰ্যশীল হ'লে পৰিৱেশ মসৃণ হ'ব। আপুনি দুৰ্গা মাক স্মৰণ কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিব পাৰিব, লগতে সুফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং ৰঙা আৰু সোণালী। শুভ সংখ্যা 1, 6 আৰু 8। শুভ ধাতু হৈছে সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এইবাৰ আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ যদিও কোনো বন্ধু বা আত্মীয়ৰ সৈতে ভুল বুজাবুজিৰ সম্ভাৱনা আছে। কৰ্মক্ষেত্ৰত আপুনি আজিৰ দিনটোত লাভৱান হ'ব। বাণিজ্যৰ লগত জড়িতসকলে কষ্টৰ ফল ভোগ কৰিবলৈ সক্ষম হ'ব। সাহিত্য সংস্কৃতিৰ লগত জড়িতসকলে আজি আনৰ কথাৰ বাবে আঘাত পাব পাৰে। ছাত্ৰ ছাত্ৰীসকলে সফলতা লাভৰ বাবে অধ্যয়নত যথেষ্ট কষ্ট কৰিব লাগিব। নিবনুৱাসকলে আজিৰ দিনটোত ভাগৰুৱা অনুভৱ কৰিব। স্বাস্থ্যৰ প্ৰতি সাৱধান হওক। প্ৰেমত মতানৈক্যতা আহিব পাৰে যদিও সেয়া সাময়িক। ধনুৰাশিৰ অধিপতিসকলে ভগৱান সত্যনাৰায়ণৰ আৰাধনা কৰিলে শুভ সংকেত লাভ কৰিব পাৰিব। ধনুৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মাখন আৰু হালধীয়া। শুভ সংখ্যা 2 আৰু 12। শুভ ধাতু হৈছে ব্ৰঞ্জ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটো সামগ্ৰিকভাৱে শুভ যদিও কোনো চিন্তাই আপোনাক কষ্ট দিব পাৰে। কৰ্মক্ষেত্ৰত আপুনি আজি জটিলতাৰ সন্মুখীন হোৱা দেখা যায়। ব্যৱসায়ীসকলৰ আজিৰ দিনটো লাভজনক যদিও অধিক কষ্ট কৰিবলগীয়া হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নৰ ক্ষেত্ৰত উন্নতি ঘটিব তথা নিজ কাৰ্যত কৰা পৰিশ্ৰমৰ সফলতা আহিব। ঘৰুৱা দিশত আনন্দ তথা উল্লাসৰ বাতাৱৰণ বিৰাজমান হৈ থাকিব। নিবনুৱাসকলৰ কৰ্মপ্ৰাপ্তিৰ যোগ দেখা যায়। প্ৰেমত তৃতীয় পক্ষৰ সহায়ে আপোনাক চিন্তামুক্ত কৰিব। স্বাস্থ্যৰ দিশত আপুনি জিৰণিৰ প্ৰতি ধ্যান দিয়াটো উচিত। আপুনি প্ৰতিটো কামৰ আৰম্ভণিতে ভগৱান শিৱক স্তুতি কৰিলে বিপদমুক্ত হ'ব পাৰিব আৰু কৰ্মত সফলতা লাভ কৰিব পাৰিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং নীলা আৰু আকাশী। শুভ সংখ্যা 6 আৰু 12। শুভ ধাতু হৈছে সীষা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ সামগ্ৰিকভাৱে আজিৰ দিনটো শুভ। কৰ্মক্ষেত্ৰত যিকোনো জটিলতা আহিলে সেয়া আপোনাৰ নিয়ন্ত্ৰণত থাকিব। বাণিজ্যৰ লগত জড়িত ব্যক্তিসকলৰ খৰচৰ মাত্ৰা বৃদ্ধি পাব। ঘৰুৱা দিশত আজি আপোনাৰ আনন্দময় পৰিৱেশে বিৰাজ কৰিব। আপুনি আজি যিকোনো বস্তু ব্যৱহাৰত সচেতনতা অৱলম্বন কৰা উচিত, অন্যথা দ্ৰব্যহানিৰ যোগ দেখা যায়। নিবনুৱাসকলে অন্যমনস্কতাৰ বাবে সুযোগ হেৰুৱাব পাৰে, সেয়েহে আপুনি সাৱধান হৈ থাকক। ছাত্ৰ ছাত্ৰীসকলৰ উচ্চ শিক্ষাৰ বাবে নামভৰ্তি আদিৰ সম্ভাৱনা দেখা যায়। প্ৰেমত যোগাযোগত ধ্যান দিলে উপকৃত হ'ব পাৰিব। আৰ্থিক দিশত কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ আয় আৰু ব্যয় সমান। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো মধ্যম। আপুনি পুৰণি ৰোগৰ
চিকিৎসাত মনোনিবেশ কৰক। আপুনি সদাহিবক স্মৰণ কৰি দিনটো আৰম্ভ কৰক, বহু বিপদৰ পৰা আপুনি হাত সাৰিব পাৰিব। কুম্ভ ৰাশিৰ অধিকাৰীসকলৰ শুভ ৰং বগা আৰু বেঙুনীয়া। শুভ সংখ্যা 1, 4 আৰু 7। শুভ ধাতু হৈছে লোহা আৰু সীহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। প্ৰিয় দৰ্শক শ্ৰোতা, এতিয়া আহিছোঁ শেষৰটো ৰাশি মীন ৰাশিলৈ। মীন ৰাশিৰ জাতক জাতিকাসকলে কৰ্মক্ষেত্ৰত অৱহেলাৰ মনোভাৱ পৰিত্যাগ কৰক। সামগ্ৰিকভাৱে মনত বিৰহে স্থান পাব, সেয়েহে ভাল চিন্তাৰে মনটো উৎফুল্লিত কৰি ৰাখিবলৈ যত্ন কৰক। আৰ্থিক দিশত চিন্তা বাঢ়িব, উচিত কথা ক'বলৈ গৈ তৰ্কৰ সন্মুখীন হ'ব পাৰে। সাহিত্য, সংস্কৃতি, ক্ৰীড়া আৰু সামাজিক দিশত জড়িত ব্যক্তিসকলৰ সন্মান বৃদ্ধিৰ যোগ। হঠাৎ হাতৰ পৰা ধন হেৰুওৱাৰ শংকা দেখা যায়। আপুনি আজি শান্ত হৈ থাকিলেও ঘৰুৱা কণ্ডলে অস্থিৰ কৰি তুলিব পাৰে। নিবনুৱাসকলৰ দুশ্চিন্তা দূৰ হ'ব যদিও আপুনি নিজৰ লক্ষ্যত সময় দিবলৈ যত্ন কৰা উচিত। ছাত্ৰ ছাত্ৰীসকলৰ কষ্ট বৃদ্ধি পাব কিন্তু সফলতা অৰ্জনৰ যোগ। স্বাস্থ্যৰ দিশত শুভ যদিও অধিক বিশ্ৰামৰ প্ৰয়োজন হ'ব। তিতা আৰু টেঙা যেনে দৈ আদি পাৰ্যমানে কমকৈ গ্ৰহণ কৰক। প্ৰেমত বন্ধুৰ সহায়ত অস্থিৰতা দূৰ হ'ব। আপুনি বিষ্ণু নাৰায়ণৰ নাম লৈ দিনটো আৰম্ভ কৰিলে আপুনি কৰ্মক্ষেত্ৰত কৃতকাৰ্যতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। মীন ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বগা আৰু নীলা। শুভ সংখ্যা 5, 9 আৰু 13। শুভ ধাতু হৈছে সোণ। এনেদৰে আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টত লিখি দিয়ক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনালোকে যদি আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে তেন্তে আপোনাৰ বন্ধুবৰ্গ আৰু আত্মীয়কো ভিডিঅ'টি বিলাই দিয়ক, তেতিয়া তেখেতসকলো উপকৃত হ'বলৈ সক্ষম হ'ব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।